হাৰামজাদি মাৰিলি মোক জল জপ কৰি নাপাই তয়ে বোলে মোলে যাচি আহিলি 100 বছৰীয়া তয়ে শুনা শুনা নেউলি বেটি তয়ো বৰ হাৰামজাদি মাথা চাথা নষ্ট কৰি দিলি তোৰে লগত বিয়া হৈয়ে মোৰ কপালে ফুটিল দিনতে বোলে কুদাল মাৰো ৰাতি হলে গেলা মাৰো তয়ো বৰ হাৰামজাদি তিৰি কপালে মোৰ ফুটে গেলি কিয় আহিলি মোৰে জীৱনত তয়ে আপি কি গান মাৰিলি তো মনটো বঢ়িয়া লাগছে গানটো শুনি বঢ়িয়া লাগছে আৰু এটা মাৰিম শুনবি শুনজনী নাহাহিবা শুনজনী নাহাহিবা 1 2 3 শুনজনী নাহাহিবা শুনজনী নাহাহিবা নাকান্দিবা টেনচন নলবা তোৰে লগত ময়ো বোলে চিৰাহানা যাম শুনজনী নাহাহিবা নাকান্দিবা 4 চকাতে যাম 4 চকাত উঠি উঠি চিৰাহানা যাম চিৰাহানা যাই মই সেলফি এটা উঠিমে শুনজনী নুসুধিবা নাকান্দিবা ইমানো নাকান্দিবা ময়ো বোলে তোৰে লগত চিৰজীৱন আছো তয়ো বোলে মোৰে লগত চিৰজীৱন থাকিবা থেংক ইউ এইটো আৰু দিলি মনটো এইটো আৰু দিলি দেই চালা মই মনটো মনটো ফালি যাম জানো কিন্তু বেয়া ফালি দিলি দেই মনটো বঢ়িয়া দেই বঢ়িয়া গান মাৰিলি মনটো বঢ়িয়া লাগছে শুনি চাইকেল থেংক ইউ দেই থেংক ইউ গুড মৰ্নিং ষ্টুডেণ্ট গুড মৰ্নিং মেম আচ্ছা বাৰু তহঁতৰ খবৰ ভাল ভালে আছে তহঁতে আছো মেম পুৰা একেবাৰে একদম পুৰা লবৰ হৈছে খবৰ পুৰা লবৰ আচ্ছা মনটো তোৰ একেবাৰে খবৰ তাৰমানে লবৰ টানবা পাই নৰি লবৰডাল মেম পুৰা একেবাৰে টানবা পাৰি পুৰা বহাল কৰি দিব পাৰি পুৰা একেবাৰে মাৰাত্মক খবৰ পুৰা ভাল হৈছে খবৰ আচ্ছা বঢ়িয়া বঢ়িয়া দেই শুনি ভাল লাগিল তোৰ খবৰ ভাল যে ভাল লাগিল দেই মেম আপোনাৰ খবৰ কেনাই আচ্ছা ভকলো তই মোৰ খবৰ সুধিলি মই আছো দে আৰু কিবা কৈ ভালে আছো দে তই ভালে আছা মেম আছো ভালে আছো আজি দেখোন চাইকেল একো মাত দিয়া নাই কি হ'ল চাইকেল তোমাৰ কি হ'ল মেম মানে হেনেকুৱা একো হোৱা নাই মানে মেম এটা প্ৰব্লেম হৈছে মানে ইমান হেভি প্ৰব্লেমো নহয় কিন্তু মেম এটা সাংঘাতিক প্ৰব্লেম হৈছে কিনো প্ৰব্লেম হলাই তোৰ আৰু মেম ক'ব নোৱাৰি আপোনাক আচ্ছা মানে ক'ব খোজা নাই তই কবি না নাই ক মেম ক'বলৈ লাজ লাগে আপোনাক আচ্ছা তোৰ লাজ লাগে ন লাজ লাগে যেতিয়া বাহিৰত খানত থৈ দিম তেতিয়া লাজ ফাটি যাব তেতিয়া লাজ ফাটি যাব ন বাহিৰত আৰু কিয় থয় মেম মই এটা কিবা কথা ধৰি প্ৰব্লেম এটা হৈছে মই আপোনাক ক'ব খোজা নাই আপুনি আৰু জোৰ জবস্তি কৰি সুধি আছে মই কেনেকে কওঁ আপোনাক ক'বলৈ লাজ লাগে নহয় মোৰ আচ্ছা তোৰ লাজ লাগিলে নহ'ব কি প্ৰব্লেম কৈ দি কিজানি প্ৰব্লেমটোৰ কিবা সলিউশন পাওঁৱে মই কিজানি সলিউশন কিবা দিবাই পাৰো তোমাক দে প্ৰব্লেমটো কি ক প্ৰব্লেমটো বেলেগ একো নহয় মোৰ ৰাতি টোপনি নাহা হৈছে বাপৰে বাপ ৰাতি টোপনি নাহা হৈছে কাৰ প্ৰেমত পৰিলি তই এই নিৰঞ্জনা তুমি আহা মোৰ জীৱনত এবাৰ আহা মায়া হৈ আহা হতা হৈ আহা ধুমুহা হৈ আহা যি হৈ আহা হেনেকৈ আহা মই তোমাক সদায় আঁকোৱালি ল'ম তুমি মোৰ হোৱা নিৰঞ্জনা কি নিৰঞ্জনা নিৰঞ্জনা তুমি আই নিৰঞ্জনা তুমি আহিবা বোকা থকা ৰাস্তাটো হচি তুমি আহিবা বোকা থকা ৰাস্তাটো হচি মেম ই পাগলা আছি এই নষ্ট যাৱা চালা দুষ্ট চক্ৰ কোনে পাগলা আছি মই পুৰা ঠিকে আছো তই পাগলা আছে নেকি মেম কিন্তু মোক বেয়া কৈছি মেম চুপ থাক চাইকেল তই কোন নিৰঞ্জনাৰ কথা কৈ আছা কোন নিৰঞ্জনা তোৰ মেম মোৰ নিৰঞ্জনাৰ কথা ক'বলৈ গ'লে বহুত ষ্টৰী আছে বহুত তই পাগলা হলি নেকি নাই মেম পাগলা হোৱা মই নাই মোৰ ৰাতি সপোনত দিঠকত সকলোতে সপোনত বুলি নহয় মেম দিঠকতো আহে কেতিয়াবা মই দিঠকতো দেখা পাওঁ সপোনতো দেখা পাওঁ দিঠকতো দেখা পাওঁ এইটো আৰু কেনে কথা সপোনত দেখাটো বাৰু মানছো মই দিঠকতো দেখা পা বাপ্পাই এইটো আৰু কেনে কথা কলিয়ে তই হয় মেম মইতো সদায় দিঠকত দেখাই পাওঁ স্কুলত আহিলে মই সদায় দেখা পাওঁ আচ্ছা মানে ছোৱালীজনী আমাৰ স্কুলৰে হয় না হয় মেম স্কুলৰে আমাৰ স্কুলৰে আচ্ছা স্কুলৰে কোন ছোৱালীজনী মেম
মেম মিছা ক'লে কি হ'ব আপুনি চালা অলাগাত তই মোৰ সপোন দেখা চালা অলাগাত লাজ নাপা এজন মেমক সেনেকৈ সপোন দেখা লাজ নাপা তই নিজৰ মেমক তই লাজ নাপা নিজৰ মেমক লাইন মাৰিব খোজা লাজ নাপা লাজ নাপা তই সপোন দেখিছো সপোন যেতিয়া দুগালে দুচৰ মাৰি বাহিৰত কাণত ধৰাই থৈ দিম তেতিয়া গম পাবি চাইকেল তই মেম হেনে নকৰিব মেম হেনে নকৰিব আজিবা মেম আপোনাৰ আপোনাৰ তোৰ মাৰে কব লাগিব নহলে এনেকৈ নৰি আৰু তই বহুত দুষ্ট হৈছা তোৰ মাৰে কব লাগিব দেই প্ৰিন্সিপালক আজি কমপ্লেইন এটা দি দিম মই মেম সেনেকুৱা কিয় কৰে মেম সেনেকুৱা কিয় কৰে আপোনাক ভাল লাগে বাবে হেনে কৰো মই আপোনাক ভাল লাগে ভাল পাওঁ সেইকাৰণে হ'ব দে এইবোৰ বাদ দে এতিয়া মই তহঁতক কুৱেশ্যন সুধিম তহঁতে কুৱেশ্যন কবি দেই চাইকেল এইবোৰ বাদ দে তই হ'ব দে যি কৰিলি আৰু চাইকেল তই এটা কবিতা মাতচোন কবিতা এটা মাত হয় নেকি মেম ৰ'বক মেম তেনেহ'লে মই ষ্টাৰ্ট কৰিয়ে দিওঁ মেম কৰা মাছ দেখি মেকুৰীয়ে মেও মেও কৰে ৰাতি হলে কুকুৰে ভাগ কৰে কুলিয়ে মাত লগাই কু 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 কাউৰীয়ে মাত লগাই কা ছোৱালীয়ে মোবাইলত ৰিলছ বনাই ফুৰে ল'ৰাবোৰে তাক দেখি লাইন মাৰিব খোজে নষ্ট যাৱা বন্ধু কৰ তোৰ কবিতা মেম কিবা বেয়া লাগিল নেকি চালা মই তোক কিতাপৰ কবিতা মাতিব দিছো তোক নিজে বনাই মাতিব দিয়া নাই নহয় মেম মইনো কি জানো আপুনি কবিতা মাতিব দিছে মই কবিতা মাতিছো নিজে বনাই হলেও মাতিছো কিতাপৰ কবিতা মই নাজানো নহয় মেম সেইকাৰণে মই মেম নিজে বনাই মাৰিছো তাৰ সুৰ কি চাবি মোৰ শুনবা ইচ্ছা নাই তোৰ সুৰ হ'ব তই আৰু নালাগে কবিতা মাতিব মেম যিহেতু আপুনি মোৰ কবিতাটো বেয়া পাইছে তেতিয়াহ'লে মই আপোনাক আৰু কবিতা নুশুনাও কিন্তু মোক এটা আপুনি কুৱেশ্যনৰ এনচাৰ দিয়ক তই মোক কুৱেশ্যন কৰবি তইও মোক কুৱেশ্যন কৰবি দে কচোন কৰ কি কুৱেশ্যন দে নহ'লে মেম আপুনি কওকচোন এনেকুৱা কোন মা আছে যিয়ে আমাক ভাত খাবলৈ নিদিয়ে কোন মাৱে ভাত খাবা নেদে আমাক দেখোন চবে ভাত খাবা দেই মায়েহঁতে দেখোন ভাত খাবা দেই চবকে কোন মা আৰু থাকিলে চাইকেল তই মোৰ লগত ফাল্টু কৰি থকা নাইতো নাই মেম এইটো এটা সাংঘাতিক কুৱেশ্যন আপুনি এনচাৰ পাৰে যদি কওক নাই যদি মই কৈ দিওঁ নহয় মেম এনেকুৱা দেখোন কোনো মায়ে নাই যে নিজৰ ল'ৰাক ভাত খাবলৈ নিদিয়াকৈ থাকে কেতিয়াবা বাৰু খং কাজিয়া হলে তেতিয়া বাৰু নকয় খঙতে কিন্তু পিছততো কয়ে ন যে ভাত খোৱা ভাতটো খাবলৈ দিয়ে ন সকলো মায়ে তোমালোকৰ মায়েও ভাত খাবলৈ দিয়ে আমাৰ মায়েও মোক ভাত খাবলৈ দিয়ে সেনেকুৱা কোন মা আছে যোন মায়ে ভাত খাবলৈ নিদিয়ে তুমি এইবোৰ এনে ফাল্টু কৰি আছা ন নাই মেম মই ফাল্টু কৰা নাই মেম সঁচাকৈ সুধিছো এইটো কুৱেশ্যন আপুনি নাজানে যদি নাজানে আৰু মই আপোনাক কৈ দিওঁ নহয় কুৱেশ্যনটো আনচাৰটো মেম কুৱেশ্যন কিন্তু সাংঘাতিক কৈছো দেই মেম বৰ ডাঙৰ কুৱেশ্যন সুধি দিলে চাইকেলে দে মই নাজো মই হাত দাঙি দিলো দে তই কচোন কুৱেশ্যনটো এনচাৰ মেম চিনেমা মই ভাবিছিলো আকৌ অৰিজিনেলকৈ কোনোবা মায়ে ভাত খাবলৈ নিদিয়ে নেকি সকলোৱে দেখোন দিয়ে তুমি কিন্তু অলপমান কুৱেশ্যনটো বেলেগ ধৰণে সুধিছা দেই চাইকেল মেম কুৱেশ্যনটো সেনেকুৱাই আপুনি নোৱাৰিলে হ'ব দিয়া আজিলৈ ক্লাছ সমাপ্ত আৰু হ'ব দিয়া এনেকৈ গেল